বর্তমান উপস্থিত আছো বরপেটা জেলার সরুক্ষেত্রী বিধানসভা সমষ্টির অন্তর্গত 12 নং পূব সরুক্ষেত্রী গাঁও পঞ্চায়েতর অন্তর্গত সরকারি আঁচনি মানে ঢুকি নোপোয়া এখন গাঁও। আপনাদের মোর সম্মুখে একটা ঘর আছে, আপনাদের সামনে ঘরটা সম্পূর্ণরূপে জরাজীর্ণ মানে বিধ্বস্ত হয়ে গেছে। মোর ক্যামেরা পার্সন মানে সহকর্মী দেখাব যে এটা সম্পূর্ণ একটা ঘর আছে, এই ঘরটা সম্পূর্ণভাবে জড়ি খুঁজে মানে বিধ্বস্ত হয়ে পড়েছে। কিন্তু এই ঘরটো এগারী বাইদেউ মোর উপস্থিত আছে, আমি তো মুখের মানে মানে কিছু কথা আমি লোবলে চেষ্টা করি। হয় আপনার সরকার আঁচনি পো নাই নাকি? মানে আপনার পরিয়াল কোন কোন আছে? মই আর লড়া ছিল সরকারি আসনি আপনার পঞ্চায়েত মানে কর্তৃপক্ষ আপনার যোগাযোগ করেছিল? করছিল, আমাকে মাতা নাই। ঘর ঘর ঘরের ফটো কিনি পারে নিছি, কিন্তু মাতা নাই জমা দিব কাগজ। মাতা নাই, মাতা নাই। আপনার বর্তমান গাঁও পঞ্চায়েতের সভাপতি কোন? রাতুল বর্মন। রাতুল বর্মন, রাতুল বর্মন। তেওঁলোকৰ আপোনালোকে কোনো ধৰণৰ চৰকাৰী যিটো এটা আৱাস যোজনাৰ ঘৰ পাব লাগে আপোনালোকে, কিন্তু আপোনালোকে যদি পোৱা নাই তেওঁ এই ক্ষেত্ৰত কি কয়? একো নকয়, আহি গৈছিল একদিন, একো নকলে। আপোনাৰ স্বামী ঢুকোৱা কিমান বছৰ হ'ল? ছয় বছৰ হ'ল। ছয় বছৰ। আপোনাৰ আপোনাৰ ল'ৰা ছোৱালী দুইজন, ক্লাছ টেনত ছোৱালীজনী আৰু ল'ৰাটো ক্লাছ ছিক্সত। হয়, ক'ব লাগিব যে বৰ্তমান তেওঁৰ মানে যিজনে ডাঙৰ ছোৱালী আছে এইবাৰ মানে হাইস্কুল শিক্ষান্ত পৰীক্ষাত মানে উত্তীৰ্ণ হ'বলৈ গৈ আছে, আৰু ল'ৰাজন হৈছে ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ। কিন্তু এই জৰাজীৰ্ণ পানী পৰা ঘৰটোতে এই ল'ৰা ছোৱালী দুটাই মানে শিক্ষা গ্ৰহণ কৰি আছে। এই ক্ষেত্ৰত আপোনালোকে চৰকাৰক কি আহ্বান জনাব? মোক এটা ঘৰ দিলেই হয় বিশেষ কৰি, আৰু বেলেগ মই একো ভবা নাই। এই ক্ষেত্ৰত আমাৰ লগত এজন স্থানীয় লোক উপস্থিত আছে, তেখেতৰ পৰা আমি মনে মনে কিছু কথা আমি ল'বলৈ চেষ্টা কৰিম। আপুনি কি ক'ব, যিটোকে চৰকাৰখনে এক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এক মানে নতুন নিকা পদ্ধতিৰে মানে কাম কাজ কৰিবলৈ মানে আগ্ৰহী হৈছে, এই ক্ষেত্ৰত আপুনি কি ক'ব? মানে কি হিমন্ত বিশ্ব শৰ্মা আগ্ৰহী হ'লে কেনেকৈ হ'ব, তেওঁৰ তলতীয়াবিলাকো আগ্ৰহী হ'ব লাগিব। ইয়াতে যিকোনো এটা কামৰ কাৰণে ধৰক ইয়াতে আমাৰ মেম্বাৰ আছে, প্ৰেচিডেণ্ট আছে, প্ৰত্যেক গাঁও পঞ্চায়তৰ ইলেকশ্যন কি কাৰণত হয়? গাঁও পঞ্চায়তৰ মানুহৰখিনি মানুহবিলাকৰ সা সুবিধাৰ কাৰণেহে গাঁও পঞ্চায়তৰ ইলেকশ্যন হয়, নহ'লে ডাইৰেক্ট আপোনাৰ লোকসভা বা ৰাজ্যসভা পাতি থ'লেই হয়। মানে কি হয় যে তেওঁলোকে এবাৰ খবৰো নলয়, এই ভোটৰ আগে আগে আহিব, তাৰপাছত আহি এবাৰ মানে এবাৰ খবৰো নলয়। এইবিলাকৰ আজি পাঁচ ছয় বছৰ ধৰি এনেকৈ আছে, আৰু হাজবেণ্ড ঢুকোৱা মানে হাজবেণ্ড থাকৰ পৰা পাব লগা, কিন্তু হাজবেণ্ড ঢুকোৱাৰ পাছতো এনেকুৱা বস্তু দেখি যে আপুনি ঘৰটো হালি গৈছে, ইয়াতে মানুহ থকাৰ জেগা নাই, আপোনাৰ দেখি যে এনেকৈ এই ফুটাদি জুৰি যায়, সাপ সোমায় কিবা সোমায়। এই যে বানপানী হৈছিল এইবাৰ, ডাঙৰ বানপানীটো হ'ল, এই বানপানীত আপোনালোকৰ কেনেকুৱা অৱস্থাত আছে হ'লেও একো এটা পোৱা নাই। কিন্তু কিয় এনেকুৱা কৰি আছে চৰকাৰখনে বুজি নাপাওঁ। যে হিমন্ত বিশ্ব শৰ্মাক এই ভিডিঅ'টোৰ মানে এটাই অনুৰোধ জনাওঁ যে যাতে মানে উপযুক্ত মানুহে বস্তুবিলাক পায় তাৰ বাবে আপোনালোকে গুৰুত্ব দিয়ক। মই কৈছোঁৱে আগৰ মানে আগতেও কৈছোঁ যে এইবিলাক মেম্বাৰ প্ৰেচিডেণ্টৰ হাতত দি লাভ নাই। ডি চিৰ হাতত ডাইৰেক্ট কমিটি এখন গঠন কৰক, স্কুটিনি কৰিব দিয়ক ঘৰে ঘৰে গৈ, কোনে কোনে পাব লগা আৰু কোনে কোনে পাব নালাগে। বহুত আছে আমাৰ ইয়াতে, মোৰ বৰসবাগৰ বাসিন্দা, বৰসবাগত বহুত আছে এনেকুৱা যোনে পোৱাই নাই, আৰু এনেকুৱাও আছে যোনে নাপাবলগীয়া পাইছেও। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰ কি আহ্বান জনাব? মই এইটোৱে ক'লোঁ যে মুখ্যমন্ত্ৰী এখন কমিটি গঠন কৰি স্কুটিনি কৰি প্ৰত্যেকে যিবিলাকে পাব লগা মানে যিবিলাকে পোৱা নাই তেওঁলোকক পাব দিয়ক, যিবিলাক একচুৱেলি পাব লগা মানুহ তেওঁলোকে পোৱাটো আমি বিচাৰোঁ। সেইটোৱে ক্ষেত্ৰত ক'ব লাগিব যে ইয়াৰ স্থানীয় লোকে হওক বা যিগৰাকী মহিলাই মানে এটাই কথাই কৈছে যে বৰ্তমানো মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি নিকা আৰু স্বচ্ছ পদ্ধতিৰে এই চৰকাৰখন আগুৱাই নিবলৈ চেষ্টা কৰে, তেওঁলোকে যাতে মানে ভালদৰে চাই চিতি যোন মানে যিয়ে মানে হিতাধিকাৰী উপযুক্ত মানুহে পাব লাগে তেওঁলোকে যাতে পায় এইখিনি।